এইজন হল বন সংমণ্ডলৰ ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰী। ধুবুৰীত সকলোৱে জানে ফেটি দিলেই সকলো কাম সুকলমে কৰি দিয়ে এই মুছাৰফ হুছেইন চৌধুৰী। ৰেঞ্জাৰ চৌধুৰীৰ বিৰুদ্ধে একাধিক অভিযোগ ঊৰ্ধ্বতন কৰ্তৃপক্ষক দিয়া হৈছে যদিও ৰেঞ্জাৰ বাবুৱে কাকোৱেই খাতিৰ নকৰে। বন মন্ত্ৰীলৈ বুঢ়া আঙুলি নামানে ঊৰ্ধ্বতন কৰ্তৃপক্ষক। এইবাৰ এন বি নিউজৰ অনুসন্ধানত মুছাৰফ হুছেইনৰ আন এক দুৰ্নীতি আহিছে পোহৰলৈ। এই যে পথত মাটি কঢ়িওৱা ট্ৰেক্টৰ আৰু ডাম্পাৰ চলি আছে, ইয়াৰে প্ৰতিখন ট্ৰেক্টৰ আৰু ডাম্পাৰৰ পৰা ৰেঞ্জাৰ চৌধুৰীয়ে সংগ্ৰহ কৰে 15,000 টকা। টকা নিদিলেই দাদাগিৰি দিয়ে জৰিমনা বিহাৰ দাবী থমকি। শুনক কিদৰে এজন ট্ৰেক্টৰৰ মালিকক ফোন যোগে ধন দাবী কৰিছে ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰীয়ে। হেল্ল' অঁ কাকা, ফোন কৰিছে কালি বোলে মাটি মানে অলপ লাগে, তাতে মাটি পেলাম আৰু সেইদিনা মানে আগৰটো মানে আটে আছিলে। এইটোতো মানে এইটো মঞ্জিল কাকাতো ক'লে যে আট দিলে, ৰিকুৱেষ্ট কৰিলোঁ যে 8,000 মান আছে, কোৱা ঠিক আছে হ'ব এইটোতে হৈ যাব, বাকী আৰু নাই ছাৰ, বাকী আৰু নাই। এই মানে সেইদিনা যে মানে 15 মান আছিলে না, মই দিছোঁ 8,000 টকা মই দিছোঁ। মই ৰিকুৱেষ্ট কৰিছোঁ যে কয় ঠিক আছে, মই কৈছোঁ যে ছাৰক অলপ আপোনালোকে 8,000 টকা দিয়ক, আৰু নাই মোৰ পৰা পইচাই নাই ইয়াত। সেই মানে এতিয়া লগ মইতো লগ কৰিম ছাৰ। ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰীক এই ধন সংগ্ৰহত চলেমান আলী উজা নামৰ এজন বনৰক্ষীয়ে সহায় কৰাৰ অভিযোগ উঠিছে। পৰৱৰ্তী প্ৰতিবেদনত এন বি নিউজত সম্প্ৰচাৰ হ'ব ৰেঞ্জাৰ মুছাৰফ হুছেইন চৌধুৰীৰ আৰু কিছুমান অকথিত দুৰ্নীতি। ধুবুৰীৰ পৰা মহিবুল হক আলমৰ ৰিপৰ্ট, এন বি নিউজ।